কবিতাৰ শিৰোনাম চকুলো। কবি নীলিম কুমাৰ। চকুলো পাবলৈ নাই হেৰ' যদি কান্দিছ হওক কলহ এটাত ভৰাই থবি চকুলোবোৰ। যদি নিজৰ হাত কাটি আঙুলি কাটি যদি ভোক নলগা কাৰণে পিয়াহ নলগা কাৰণে চকুলো বোৱাইছ, মাটিৰ কলহ এটাত ভৰাই থবি। পানী চাঙত নথবি তুলি কলহটো, ধোঁৱা চাঙতো নথবি, বুকুত মজিয়া খান্দি থবি পুতি। চকুলোবোৰ কিনি নিবলৈ বেজবোৰ আহিব, সিহঁতৰ ভোক পিয়াহ লগোৱা দৰৱ আছে, দুখ মচি দিয়া কাপোৰ আছে। চকুলোবোৰ নি সিহঁতে মাদুলিত ভৰাই বেচিব, হৃদয় নোহোৱা মানুহবোৰৰ ডিঙিত ওলমিব মাদুলিবোৰ। হেৰ' যদি কান্দিছ হওক। ধন্যবাদ।